তোক 1 লাখ টাকা দিছো হয় তো সময়ত ঘূৰাই দিবি আৰু ভাল কামত কটাবি। হ'ব ছাৰ, হ'ব হ'ব। তই বাৰু 1 লাখ টকা ধাৰে আনিছ, অ' পাৰ্টি কৰো। মোকনো কি মনত ৰাখিবি, যো পাৰ্টিয়ে কৰো যো, বল। আৰু মোৰ তাত 100 টকা হে আছে। আজিও তোৰ লগত 100 টকা আছে, যো পাৰ্টি কৰো যো। ओए चली, ओए ओए शादी। हाँ सर, ओ सर सर मुझे पैसा नहीं ना है तो हड्डा हड्डा काले काले को रिथा का आज ही दिवाई लग बोते पैसा जो सर मुझे पैसा नहीं ना है। ओबी तो इसी दिन ना बैंक पर 2 लाख तो का तो उलाई सिले मो 1 लाख तो का धारा दी ना। हे तो इसको ना घुस तो मुझको ককায়ে মোৰ নামত অলপ মাটি থৈ গৈছিল, আপোনালোকে সেইখিনিয়ে দিব লাগিব আৰু। মোৰ হাততো এতিয়া পইচা নাই, আহক। তই মোক সদায় সদায় কালি কালি কৰি থাকা, আজি তোৰ চাৰ্টটো ভাল লাগছে, চাৰ্টটোকে দি দি চাৰ্টটো দি। ছাৰ চাৰ্টটো দিব নোৱাৰো নহয়, দিছা নাই লওক। যদি সেইখিনি টকা মই আজি ভাল কামত কটালো হয়, আজি মোৰ এনেকুৱা অৱস্থা নহ'লা।